যে ইচ্ছা করা হলে নির্বাচন আয়োগে 22 চনৰ 27 ডিচেম্বৰ দিনাখন নোটিফিকেশনৰ সমান্তৰালভাৱে অধিসূচনা জাৰি কৰিব পাৰিলেহেঁতেন। কিন্তু তেওঁলোকে 27 তাৰিখে প্ৰেছ ৰিলিজ দি 1 তাৰিখে অধিসূচনা জাৰিম বুলি কোৱাৰ কাৰণে অসম চৰকাৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সেই মাজৰ সময়ছোৱাত দিল্লীত কেবিনেট পাতি পেলাই 4খন জিলা বিলুপ্ত কৰিলে, 14খন জিলাৰ সীমা পৰিৱৰ্তন কৰিলে। এইটো মেচ ফিক্সিং নহয় কি? এই মাজৰ 4দিন সময় কিয় দিয়া হ'ল চৰকাৰ পৰিকল্পিত? মেচ ফিক্সিং বুলি মই এইকাৰণে কৈছোঁ যে এই যে মুখ্যমন্ত্ৰীগৰাকীক সুযোগ দিয়া হ'ল ৰাজনীতি কৰিবৰ কাৰণে, দ্বিতীয়তে পলিটিকেলি মটিভেটেড বুলি মই এইকাৰণে কৈছোঁ যে আমাৰ অসমত ডিলিমিটেশ্যন কমিশ্যনক এই ডিলিমিটেশ্যন প্ৰচেছটো চলাবলৈ দায়িত্ব দিয়া হৈছিল। আমি জানো সংবিধানত আছে যে ইলেকশ্যন কমিশ্যনেও এইটো দায়িত্ব নিজে ল'ব পাৰে, কিন্তু গোটেই ভাৰতবৰ্ষত ডিলিমিটেশ্যন কমিশ্যনে কৰিলে। এতিয়া জম্মু কাশ্মীৰত ডিলিমিটেশ্যন কমিশ্যনে কৰি আছে, কিন্তু অসমত, কেৱল অসমত ইলেকশ্যন কমিশ্যন কিয়? কাৰণ ইলেকশ্যন কমিশ্যনে যদি লয় তাত কোনো জনপ্ৰতিনিধিয়ে প্ৰত্যক্ষভাৱে সুযোগ নাপায়। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এজন ৰিটায়াৰমেণ্টৰ কেইমাহমানৰ ভিতৰত ৰাজ্যসভাৰ সাংসদ হৈ যায়, আৰু সেই কথাটো এসময়ত পাৰ্লিয়ামেণ্টত অৰুণ জেটলী ডাঙৰীয়াই কৈছিলে যে ক্ষমতাত থাকোঁতে, চাকৰিত থাকোঁতে দিয়া কিছুমান সিদ্ধান্তৰ কাৰণে অৱসৰৰ পাছত পুৰস্কৃত হয়। সেইটো মই কোৱা নাই, অৰুণ জেটলী ডাঙৰীয়াই সদনৰ মজিয়াত কৈছিলে। সংবিধান প্ৰদত্ত ভাৰতবৰ্ষৰ যিমান অনুষ্ঠান আছে, CBI বুলিয়ে কওক, ইলেকশ্যন কমিশ্যন বুলিয়ে কওক, জুডিচিয়াৰী বুলিয়ে কওক, আজি তাৰিখত মই কি কৈছোঁ সেইটো ডাঙৰ কথা নহয়। গোটেই দেশৰ মানুহে আজি তাৰিখত কিন্তু সন্দেহৰ চকুৰে চায়। আজি আপুনি জানে যে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এজন ৰিটায়াৰমেণ্টৰ কেইমাহমানৰ ভিতৰত ৰাজ্যসভাৰ সাংসদ হৈ যায়, আৰু সেই কথাটো এসময়ত পাৰ্লিয়ামেণ্টত অৰুণ জেটলী ডাঙৰীয়াই কৈছিলে যে ক্ষমতাত থাকোঁতে, চাকৰিত থাকোঁতে দিয়া কিছুমান সিদ্ধান্তৰ কাৰণে অৱসৰৰ পাছত পুৰস্কৃত হয়। সেইটো মই কোৱা নাই, অৰুণ জেটলী ডাঙৰীয়াই সদনৰ মজিয়াত কৈছিলে যে বিকজ অফ দ্য প্ৰি ৰিটায়াৰমেণ্ট জাজমেণ্ট পোষ্ট ৰিটায়াৰমেণ্ট বেনিফিট পায়, এইটো কৈছিল অৰুণ জেটলী ডাঙৰীয়া, আৰু সেইটো দৃশ্য আমি দেখা পাইছোঁ। নিৰ্বাচন আয়োগৰ ক্ষেত্ৰত মই এই কথাকেইটা কিয় কৈছোঁ, যে মই যে কৈছোঁ যে নিৰ্বাচন আয়োগৰ মেচ ফিক্সিং হৈছে, নিৰ্বাচন আয়োগ প্ৰি ডিটাৰমাইণ্ড, নিৰ্বাচন আয়োগ পলিটিকেলি মটিভেটেড, মই কিয় কৈছোঁ মেচ ফিক্সিং বুলি মই এইকাৰণে কৈছোঁ যে ইচ্ছা কৰা হ'লে নিৰ্বাচন আয়োগে 22 চনৰ 27 ডিচেম্বৰ দিনাখন নোটিফিকেশ্যনৰ সমান্তৰালভাৱে অধিসূচনা জাৰি কৰিব পাৰিলেহেঁতেন। কিন্তু তেওঁলোকে 27 তাৰিখে প্ৰেছ ৰিলিজ দি 1 তাৰিখে অধিসূচনা জাৰিম বুলি কোৱাৰ কাৰণে অসম চৰকাৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সেই মাজৰ সময়ছোৱাত দিল্লীত কেবিনেট পাতি পেলাই 4খন জিলা বিলুপ্ত কৰিলে, 14খন জিলাৰ সীমা পৰিৱৰ্তন কৰিলে। এইটো মেচ ফিক্সিং নহয় কি? এই মাজৰ 4দিন সময় কিয় দিয়া হ'ল চৰকাৰ পৰিকল্পিত? মেচ ফিক্সিং বুলি মই এইকাৰণে কৈছোঁ যে এই যে মুখ্যমন্ত্ৰীগৰাকীক সুযোগ দিয়া হ'ল ৰাজনীতি কৰিবৰ কাৰণে, দ্বিতীয়তে পলিটিকেলি মটিভেটেড বুলি মই এইকাৰণে কৈছোঁ যে আমাৰ অসমত ডিলিমিটেশ্যন কমিশ্যনক এই ডিলিমিটেশ্যন প্ৰচেছটো চলাবলৈ দায়িত্ব দিয়া হৈছিল। আমি জানো সংবিধানত আছে যে ইলেকশ্যন কমিশ্যনেও এইটো দায়িত্ব নিজে ল'ব পাৰে, কিন্তু গোটেই ভাৰতবৰ্ষত ডিলিমিটেশ্যন কমিশ্যনে কৰিলে। এতিয়া জম্মু কাশ্মীৰত ডিলিমিটেশ্যন কমিশ্যনে কৰি আছে, কিন্তু অসমত, কেৱল অসমত ইলেকশ্যন কমিশ্যন কিয়? কাৰণ ইলেকশ্যন কমিশ্যনে যদি লয় তাত কোনো জনপ্ৰতিনিধিয়ে প্ৰত্যক্ষভাৱে সুযোগ নাপায়। বিজেপি চৰকাৰে পাব সুযোগ এতিয়া, কাৰণ তেওঁলোকৰ নিয়ন্ত্ৰণত থাকিব। কিন্তু আজি যদি ডিলিমিটেশ্যন কমিশ্যনে এই প্ৰক্ৰিয়াটো চলালেহেঁতেন, তেতিয়া আমাৰ কংগ্ৰেছৰ এজন সাংসদ হ'লোঁ, দুজন বিধায়ক বা অন্য যিবিলাক বিৰোধী দল আছে, অজিত ভূঞা আছে, সুস্মিতা দেৱ আছে, আমাৰ নৱশৰণীয়া আছে, এওঁলোকৰ মাজতো, ঠিক তেনেকৈ বিধানসভাৰ 40জন বিধায়কৰ মাজতো কেইবাজনো প্ৰতিনিধি এই ডিলিমিটেশ্যন কমিশ্যনত বহি এটা সাময়িক সিদ্ধান্ত লোৱাৰ সুযোগ পালেহেঁতেন। এতিয়া বিজেপিৰ ৰাজনৈতিক সুৰক্ষা দিয়াৰ স্বাৰ্থত ইলেকশ্যন কমিশ্যনে নিজে বিষয়টো লৈ পেলাই ডিলিমিটেশ্যন কমিশ্যন বাৰণ কৰিলে। আৰু মই যিটো কৈছোঁ যে পলিটিকেলি মটিভেটেড, সেইকাৰণে আমি এই কথাখিনি কৈছোঁ যে ৰাজনৈতিকভাৱে এটা দলক সুৰক্ষা দিয়াৰ স্বাৰ্থত তেওঁলোকে কাম কৰিব যে বিচাৰিছে, আৰু বহুত প্ৰমাণ আছে। ইতিমধ্যে অসমৰ 2গৰাকী বিশিষ্ট ব্যক্তি
अजित भूं डांगरिया और हीरेन गोहाई डांगरिया न्यायलय द्वारस्थ हो आम सू सम्पर्क आए आम इतना कथ पता ना जैसे प्रयोजन हम आम निश्चय कथ पाती ना आम एक सन कथ विरोधता करा ना अपनी कथा बुझे आम कॉग्रेसे समर्थन कर विरोधता कर कथ अहा ना मैं देखी जो किसु किसु संबाद माध्यम और राजनैतिक दल आम कथा विकृत करी कैसो क्यों एगार सन नाम आप लोग नारे और एक सन सेंसासटूक समय गण परषद बीजेपी आसू सबे विरोधता करें सबे कैसे कि कैसे जे शुद्ध एन आर सी नोपाले शुद्ध एन आर सी नोपाले आम डिलिमिटेशन प्रसेस तो बंद रख लगे जीटर कारण कन्स्टिट्यूशन पर्यटन एमेन्डमेन्ट करलिया जो शुद्ध एन आर सी नोपाले डिलिमिटेशन कॉग्रेस दिन में बंद रख लगे तो शुद्ध एन आर सी पालू ना ना इतना आम हाथ शुद्ध एन आर सी भित्तित हम ना ने दुहजार आको जो दुहजार एक सन भोटार लिस्टर सेंसास ऊपरते हैं तो एक दले एक मानु तैयार क्यों विरोधता कर हे प्रश्न उत्तर आम इलेक्शन कमिशन विचार इलेक्शन कमिशन ये प्रश्नबी क्यों एर चल से क्यों ठीक है आम कन्स हम पास कथा आम उत्तर तो क्यों निदे आम मानि लम ने नलम पास कथा उत्तर क्यों निदे आपुनी साया से ND24 सर्वश्रेष्ठ नहय सर्वोत्तम दौरान।